নমস্কাৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅত মই ভাস্কৰ শইকীয়া পুনৰ যুদ্ধ বিৰতি ঘোষণা আলফা স্বাধীনৰ তিনি মাহলৈ একপক্ষীয় যুদ্ধ বিৰতি ঘোষণা আলফা স্বাধীনৰ বিবৃতি যোগে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰাই প্ৰকাশ কৰিছে মন্তব্য আমি জনাইছোঁ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ যুদ্ধ বিৰতি ঘোষণা আলফা স্বাধীনৰ তিনি মাহলৈ একপক্ষীয় যুদ্ধ বিৰতি ঘোষণা কৰিছে আলফা স্বাধীনে আৰু বিবৃতি যোগে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই প্ৰকাশ কৰিছে এই মন্তব্য কোভিডৰ পৰিস্থিতিৰ বাবে যুদ্ধ বিৰতিৰ ম্যাদ বৃদ্ধি কৰা হৈছে এই সময়ছোৱাত সকলো ধৰণৰ সামৰিক অভিযান বন্ধ ৰখাৰো ঘোষণা কৰিছে আলফা স্বাধীনে কোভিড পৰিস্থিতিত আলফায়ে লোৱা ব্যৱস্থা প্ৰশংসনীয় বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ ৰাইজ দল সংগঠনে কোভিডৰ বিপক্ষে যেনেকৈ নামি পৰিছে সেয়া আদৰণীয় আৰু এই মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে তেওঁ মন্তব্য কৰিছে এই যুদ্ধ বিৰতি স্থায়ী হওক আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ নেতৃত্বত আলফাৰ ৰাষ্ট্ৰৰ মূল খুঁটিলৈ ঘূৰি আহক এয়ে মই কামনা কৰোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছে এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আলফা স্বাধীনে কোভিডকালীন পৰিস্থিতিৰ বাবে যুদ্ধ বিৰতি ঘোষণা কৰাৰ ক্ষেত্ৰত এনেদৰে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰা দেখা গ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতে মন্তব্য কৰিছে যে কোভিড পৰিস্থিতিত আলফায়ে লোৱা এই ব্যৱস্থা প্ৰশংসনীয় আৰু লগতে তেওঁ মন্তব্য কৰিছে চৰকাৰ ৰাইজ দল সংগঠনে কোভিডৰ বিপক্ষে যেনেকৈ নামি পৰিছে সেয়া আদৰণীয় এই যুদ্ধ বিৰতি স্থায়ী হওক আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ নেতৃত্বত আলফাৰ ৰাষ্ট্ৰৰ মূল খুঁটিলৈ ঘূৰি আহক আলফাৰ ইতিহাসৰ কথা আপোনালোক সকলোৱে জ্ঞাত কেনেদৰে আলফাৰ জন্ম হৈছিলে কেৱল আৰু কেৱল সাৰ্বভৌমত্বৰ দাবীৰে আলফাৰ জন্ম হৈছিলে অসম ভূমিক এতিয়াও পৰাধীন বুলি গণ্য কৰি আলফাই দীৰ্ঘদিন ধৰি এক সংগ্ৰাম চলাই গৈছিলে এক মুক্তিৰ সংগ্ৰাম চলাই গৈছিলে আৰু সেই সংগ্ৰাম যেন সম্প্ৰতি স্থবিৰ হৈ পৰিছে কিয়নো কোভিডে স্পৰ্শ কৰিছে আলফাকো কোভিডকালীন পৰিস্থিতিৰ বাবে ৰাজ্যখনত যি পৰিস্থিতিৰ সৃষ্টি হৈ আছে বৰ্ধিত কোভিড পৰিস্থিতিয়ে যেনেদৰে স্তব্ধ কৰি পেলাইছে সমগ্ৰ জনজীৱন আৰু তাৰ ফলতেই পূৰ্বেও আলফাই যুদ্ধবিৰতি ঘোষণা কৰিছিলে আৰু সেই যুদ্ধবিৰতিৰ ম্যাদ সম্প্ৰতি বঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আলফা স্বাধীনে আৰু এক বিবৃতিৰ জৰিয়তে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই প্ৰকাশ কৰিছে এই মন্তব্য আৰু পৰেশ বৰুৱাই সেই মন্তব্য প্ৰকাশ কৰাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে এক গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে তেওঁ কৈছে যে কোভিড পৰিস্থিতিত আলফা স্বাধীনে লোৱা এই প্ৰশংসা এই ব্যৱস্থা প্ৰশংসনীয় চৰকাৰ ৰাইজ দল সংগঠনে কোভিডৰ বিপক্ষে যেনেকৈ নামি পৰিছে সেয়া আদৰণীয় আৰু তেওঁ এক গুৰুত্বপূৰ্ণ মন্তব্য ইয়াৰ লগতে কৰিছে যে এই যুদ্ধবিৰতি স্থায়ী হওক আলফাই যি যুদ্ধবিৰতি ঘোষণা কৰিছে সশস্ত্ৰপন্থী আলফাই অস্ত্ৰ সম্বৰণ কৰি যি যুদ্ধবিৰতি ঘোষণা কৰিছে সেই যুদ্ধবিৰতি স্থায়ী হোৱাৰ কামনা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কিয়নো দীৰ্ঘদিন ধৰি আলফাই এক সংগ্ৰাম কৰি আহিছিলে তেখেতসকলৰ যি ইপ্সিত লক্ষ্য সেই ইপ্সিত লক্ষ্যত উপনীত হোৱাৰ বাবে তেওঁলোকে এক দীৰ্ঘদিন ধৰি সংগ্ৰাম কৰি আহিছিলে বহুজন আলফা শ্বহীদো হৈছিলে মৃত্যু হৈছিলে কিন্তু তাৰ পিছত এই সংগ্ৰাম এতিয়া স্থবিৰ হৈ পৰিছে কেৱল কোভিড পৰিস্থিতিৰ বাবে কোভিডকালীন পৰিস্থিতিৰ বাবে এই সংগ্ৰাম স্থবিৰ হৈ পৰিছে আৰু তাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যে আলফাই এই যি যুদ্ধবিৰতি ঘোষণা কৰিছে এই যুদ্ধবিৰতি স্থায়ী হওক আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ নেতৃত্বত আলফা ৰাষ্ট্ৰৰ মূল খুঁটিলৈ উভতি আহক এই কামনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে দীৰ্ঘদিন ধৰি তেওঁলোকে অৰণ্যৰ মাজত সোমাই সংগ্ৰাম কৰি আছিলে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এই মন্তব্যৰ লগতে তেওঁ অনুৰোধ জনাইছে যে পৰেশ বৰুৱাৰ লগতে তেওঁ যি সেনামণ্ডলী তেওঁলোক উভতি আহক ৰাষ্ট্ৰৰ মূল খুঁটিলৈ আৰু উভতি আহি ৰাষ্ট্ৰযন্ত্ৰৰ সৈতে তেওঁলোক একাত্ম হওক এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোভিডকালীন পৰিস্থিতিৰ বাবে আলফাই যুদ্ধবিৰতি ঘোষণা কৰিছে আমি পুনৰবাৰ জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰ পুনৰ যুদ্ধবিৰতি ঘোষণা আলফা স্বাধীনৰ তিনি মাহলৈ একপক্ষীয় যুদ্ধবিৰতি ঘোষণা বিবৃতিযোগে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই কোভিড পৰিস্থিতিৰ বাবে যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰাৰ এই ঘোষণা কৰিছে সংযুক্ত মুক্তি বাহিনী অসমৰ এই যুদ্ধবিৰতি ঘোষণা কৰাৰ পাছতেই মন্তব্য আগবঢ়াইছে
রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। এই সময়ছোৱাত সকলো ধরনের সামরিক অভিযান বন্ধ রাখার ঘোষণা করেছে পরেশ বড়ুয়া আর তার পাছত এই মন্তব্য আগবাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। কোভিড পরিস্থিতিত আলফায় লওয়া এই ধরনের ব্যবস্থা প্রশংসনীয় বলে মন্তব্য আগবাইছে আর কৈছে যে সরকার রাইজ দল সংগঠনে কোভিডর বিপক্ষে যে নামি পড়ছে সেয়া আদরণীয়। এই যুদ্ধবিরতি স্থায়ী হোক, আলফার সেনাধ্যক্ষ পরেশ বড়ুয়ার নেতৃত্বত আলফা রাষ্ট্রের মূল খুঁটিলৈ ঘুরি আহক এ মই কামনা করো। এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। অকল এই মন্তব্যর জড়িয়ে কেবল যে আলফাকে প্রশংসা করেছে তেনে নহয়, রাজ্যখনের অন্যান্য যখন দল সংগঠন আছে তেওঁলোকে যেদরে কোভিডর বিপক্ষে যুঁজ দিছে, কোভিডর বিপক্ষে সরকারের সঙ্গে সহমত প্রকাশ করে কোভিডর নীতি নিয়ম নির্দেশনা এসঅপি পালন করে যেদরে যি কার্যসূচী সমূহ আছে তেওঁলোকৰ সেই কার্যসূচী সমূহ বাতিল করে যেদরে সরকারের সঙ্গে একাত্ম হয়েছে সেই ক্ষেত্রতো মুখ্যমন্ত্রীগুলো ধন্যবাদ প্রদান করেছে আলফার লগতে অন্যান্য দল সংগঠন সমূহ। মন্তব্য আছে মুখ্যমন্ত্রী মন্তব্য এই মুহূর্তে আপনার শুনাই লোক বিচার। ইয়ার আগতেও স্বাধীনতা দিবসত বিশেষ 15 আগস্ট প্রচলিত যে বন্ধ ঘোষণা করার নিয়ম আসিল সংগঠনেরপরা এইবার সেই বন্ধ ঘোষণা করারপরাও আলফা বিরত আছে। কোভিড পেন্ডেমিকর সময়ত আলফাই লওয়া ব্যবস্থা নিশ্চয় প্রশংসনীয় আর এই পেন্ডেমিকর গুরুত্ব বুঝি আজি সরকার রাইজ দল সংগঠন সকলে যে ধরনের কোভিডর বিপক্ষে নামি পড়ছে সেয়া অত্যন্ত আদরণীয়। এই যুদ্ধবিরতি স্থায়ী হোক আর আলফার সেনাধ্যক্ষ পরেশ বড়ুয়া ডাঙরিয়ার নেতৃত্বত আলফা রাষ্ট্রের মূল খুঁটিলৈ সসম্মানের সঙ্গে ঘুরিয়া হোক তাক মই নিশ্চয় কামনা।